রাজ্যত আৰম্ভ হৈ গৈছে নিৰ্বাচনী ধামখুমীয়া। পিছে এতিয়াও সমষ্টিত প্ৰচাৰ অভিযান আৰম্ভ কৰা নাই আজমলে। গুৱাহাটীৰ পৰাই আজমলে দিছে বিপক্ষক ৰণৰ হুংকাৰ। ধুবুৰী হাৰিব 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 ইনশাআল্লাহ 10% নাই 100% হাৰিব। ৰকিবুল হোসেন চাহ মতলব তেখেত ৰিজাইন কৰিব লাগিব পলিটিক্সৰ পৰা। যদি পলিটিক্সৰ পৰা ৰিজাইন কৰে আকৌ একবাৰ যোগদান কৰিব লাগিব কংগ্ৰেছত আহি। তাৰপিছতহে হ'ব পাৰিব। তাৰপিছত 26ত কি হয় কৃষ্ণে দেখা চিএমে 100% বিচাৰি আছে। তাৰপিছতো মই কৈছো গোটেই কংগ্ৰেছ মিলি গোটেই চিএম মিলি চিএমৰ পাৰ্টি মিলি বিজেপি মিলি ইনশাআল্লাহ আজমলক ধুবুৰীত পৰাজিত কৰিব নোৱাৰিব। আমি জিকিম, এইটো আমাৰ ছিট। আৰু এইবাৰ নহয় ইনশাআল্লাহ আমি অহাবাৰো জিকিম। কমচে কম 5-6 লাখ ভোটে আমি জিকিম এটা আমাৰ আন্দাজ আছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক ইতিমধ্যে শাসকীয় দলে তীক্ষ্ণ আক্ৰমণেৰে থকা সৰকা কৰিছে। এইবাৰ আজমলেও কলে ভূপেন বৰা হাৰিব, হাৰি হাৰি সন্যাস ল'ব লাগিব ভূপেন বৰাই। হাৰিবই, 100% হাৰিব। মতলব পদত্যাগ কৰিব লাগিব, সন্যাস ল'ব লাগিব পলিটিক্সৰ পৰা। 26ত গৈ কেনেকুৱা চিফ মিনিষ্টাৰ হৈ যাব পচিবিলিটি আছে নেকি? বাৰে বাৰে সভা সমিতিত মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়াক লৈ কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বদৰুদ্দিন আজমলে। মুখ্যমন্ত্ৰীক সমালোচনা কৰি আজমলৰ মন্তব্য, খিলঞ্জীয়া কথা বাৰে বাৰে আনি মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘা কৰিছে। মুছলমানৰ ভোট নালাগে কলেও কিনিব মুখ্যমন্ত্ৰীয়ে। খিলঞ্জীয়া এনেকুৱা বিষয় নহয় যিটো লৈ চিএমএ ধেমালি কৰিব লাগে। এইটো এটা চিৰিয়াছ বিষয় যিটো আজিলৈকে সুপ্ৰিম কোৰ্টে ফেচলা দিব পৰা নাই। খিলঞ্জীয়া ডিফিনেশ্যনটো ক্লিয়াৰ হোৱা নাই এইটো টাইমত। আর দ্বিতীয় কথা, তৃতীয় কথা, যে মডেল কোড অফ কন্ডাক্ট লাগার পিছত সিএমএ এই ভাষ্য দিছে আমার মুসলমানের ভোট নালাগে সাফ কইছে। মই যেতিয়া ধুবুরী গোয়ালপাড়া যাও মোর মনটো বেয়া হয়ে যায়। মেডিকেল কলেজে যেতিয়া যাও আজমলের লড়া ছাড়ি 1 নম্বর লাইনে বই আছে মোর মনটো বেয়া লাগে। কি মুখে মুসলমানের ভোটটা খুঁজিব? পয়সা দিয়ে কিনিব? গরিব মানুষ পয়সা দিয়ে বিক্রি হয়ে যাব। আনফালে নিৰ্বাচনী সভাত ৰকিবুল হুছেইনে আজমলক বুঢ়া বাঘ বুলি কৈছিল। আজমলে পূৰ্বতে চুপতি মাৰি কৈছিল বুঢ়া হলেও বাঘ বাঘেই। ৰকিবুলক এইবাৰ বাঘে খোৱা দেখাব। পিছে এইবাৰ আজমলে চুপতিৰ মেজাজত ৰকিবুলক কলে, মই এতিয়াও সিমান বুঢ়া হোৱা নাই, এতিয়াও বিয়া পাতিব পৰা হৈ আছো। মই ইমানটো বুঢ়া হোৱা নাই, আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰো, চিএমএ না কৰিলেও কৰিব পাৰো, ইমান শক্তি আছে আলহামদুলিল্লাহ। হিৰক জ্যোতি মালাকাৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।